চব্জিখন দেখি নিশ্চয় গম পাইছে, এইখন কোনো ধৰণৰ মাংস নহয়। আমি মাংস খোৱাবিলাকে অকণমান হ'লেও ধৰিব পাৰোঁ বাৰু, তথাপিতো কঁঠালৰ মুচি বনাইছোঁ মই আজি। আৰু কঁঠালৰ মুচি সকলোৱে বনাব জানে, কিন্তু সকলোৱে বনোৱা পদ্ধতি বেলেগ বেলেগ নহয়নে বাৰু? আজি মোৰ পদ্ধতিটো মই দেখাওঁ, আৰু মই যেনেকৈ ছাগলী মাংসত যি যি বস্তু দিব লাগে, যি যি মছলা দিব লাগে, মই ঠিক তেনেদৰে দি পেলাই আজি বনাইছোঁ, আৰু খাবলৈও মানে তেনেকুৱাই হৈছে। নমস্কাৰ, মই পিংকী, আশা কৰোঁ আপোনালোক সকলো ভালেই আছে, ময়ো ভালে আছোঁ। ফাৰ্ষ্টতে কঁঠালৰ মুচিটো ভালদৰে ধুই লৈছোঁ, আৰু যিমান সৰু হয় খাবলৈ সোৱাদ হয় বুলি কয়, আৰু কঁঠালৰ মুচি খাবলৈ যিমান টেষ্টি, কাটিবলৈ তাতোকৈ বহুতেই বেছি জটিল। সেইটো কাৰণে আগত এনেদৰে মিঠাতেল লগাই ল'ব যাতে আঠাটো নালাগে, কাৰণ কঁঠালৰ আঠা বহুত বেয়া, পিছত গুচাবলৈ বহুত দিগদাৰ হয়। এতিয়া মই ধুনীয়াকৈ এইটো কাটি মেলি লওঁ, ছুৰীৰে কাটিবলৈ সম্ভৱ নহ'ল, তো মই এনেদৰে ডাঙৰ কটাৰী এখন লৈ ল'লোঁ। এতিয়া ভালদৰে মই টুকুৰা টুকুৰি কৰি ল'ম, তাৰপিছত বাহিৰৰ যিখিনি বাকলি আছে সেইখিনিও আমি গুচাব লাগিব, আৰু ভিতৰৰ অকণমান জুচ টাইপ থাকে সেইখিনিও আমি গুচাই দিব লাগিব। এতিয়া এনেদৰে বাহিৰৰ বাকলিখিনি অলপমান ডাঠ ডাঠকৈ গুচাই দিব, নহ'লে ভালদৰে সিজি নাযায় আৰু খাবলৈ তিতা লাগে। আৰু ভিতৰৰ অকণমান মুচিটো যিটো ওলায় সেইটো কোমলীয়া আছে হ'লেও অকণমান পেলাই দিব লাগে, সেইটো সেইখিনি থাকিলেও অকণমান কেহা কেহা ভাৱ এটা হয়। বনাওঁতে যিমান টাইম লাগিলে, কাটোতে মোৰ তাতোকৈ বেছিয়ে সময় লাগিলে, বহুতেই দিগদাৰ। সেইটো কাৰণে এই বতৰৰ ফল বুলি এবাৰহে যেন খোৱা হয় তেনেকুৱা হয়, কিন্তু খাবলৈ সঁচাকৈ টেষ্টি হয়। ভালদৰে যদি আমি মাংসৰ নিচিনা মছলা পাতি দি বনাওঁ তেতিয়াহ'লে বহুত টেষ্টি হয়। এতিয়া মই ভালদৰে ধুই মেলি লৈ এতিয়া ইয়াতে লাষ্টত মই অকণমান মিঠাতেল দি লৈছোঁ, তেতিয়া আৰু যিখিনি আঠা থাকি যায় সেই আঠাখিনিও নোহোৱা হৈ যায়। সেইটো কাৰণে অকণমান মিঠাতেল দি পেলাই ভালদৰে আৰু মই এবাৰ ধুই লৈছোঁ। এতিয়া ফাৰ্ষ্টতে সকলোৰে বনোৱা পদ্ধতি বেলেগ, মই কৈছোঁৱে সবেই বনাবলৈ জানে, মই নিজৰ পদ্ধতি দেখাওঁ। মই আগতে বইল কৰি লওঁ একচুৱেলি, কাৰণ যিহেতু মই কেৰাহীত বনাম, গতিকে মানে যদি বইল কৰি নলওঁ সিজিবলৈ টাইম লাগে, সেইটো কাৰণে মই আগতে বইল কৰি লওঁ। এতিয়া ইয়াতে নিমখ অকণমান দিছোঁ আৰু পানী দি পেলাই মই বইল কৰিম। বইল কৰোঁতে মই একো নিদিওঁ, কাৰণ গোটেইখিনি মছলা পাতি মই কেৰাহীতে দিম। এতিয়া এইখিনি মই দুটা বা তিনিটা চিটি মাৰিবলৈ দি দিম। বতৰৰ ফল হিচাপে আপোনালোকে কোনে কোনে খালে বাৰু জনাবচোন। এতিয়া মই লৈছোঁ তিনিটা ডাঙৰ ডাঙৰ পিঁয়াজ, এটা নহৰু, আদা এটুকুৰ, ষ্টাৰ লৈছোঁ, জাবিত্ৰী লৈছোঁ, ডালচেনি, এয়া লৈছোঁ জালুক, এয়া লৈছোঁ চফ, শুকান জ্বলা, সৰু ইলাচি, জিৰা, তেজপাত, ডাঙৰ ইলাচি, লং, এইখিনি মছলা মই লৈছোঁ। আৰু মই আজি বনাম দৈৰে, আৰু দৈ যিহেতু পটককৈ ফাটি যায়, তো দৈত মছলাখিনি আগতে মিক্স কৰি দিলে ভাল। ইয়াতে নিমখ, হালধি আৰু মই লৈছোঁ কাশ্মীৰী ৰেড চিলি, যিটো জ্বলা নহয়, জাষ্ট কালাৰ হয়, কাশ্মীৰী ৰেড চিলি অকণমান লৈ লৈছোঁ। আৰু এতিয়া মই মছলাখিনি ড্ৰাই ৰোষ্ট কৰিম। অকল মই শুকান জলকীয়া আৰু ষ্টাৰটো নিদিওঁ, বাকীখিনি গোটেইখিনি মই দিম। সেইখিনি অকণমান ড্ৰাই ৰোষ্ট কৰি মই খুন্দনাত ভালদৰে খুন্দি ল'ম। এতিয়া এইখিনি কম জুইত ভালদৰে ৰোষ্ট কৰিলে হ'ল, বেছি সময় কৰিব নালাগে, অকণমান জাষ্ট ৰংচুৱা হোৱালৈকে ৰাখিব নালাগে, অকণমান জাষ্ট যাতে খুন্দনাত ভালদৰে খুন্দা যায়, কালাৰটো আহিবলৈ গোটেইখিনি দি দিছোঁ। কঁঠালৰ মুচি কাটি মেলি বনোৱালৈ ছাগলী মাংসতকৈও যেন বেছি সময় লাগে তেনেকুৱাহে ফিল হয়, তথাপিতো এইটো বতৰত খাব লাগে বুলি কয়, সেইকাৰণে এদিন ময়ো বনালোঁ। এতিয়া গোটেইখিনি মই খুন্দনাত ভালদৰে খুন্দি ল'ম। আপোনালোকে মিক্সিটো পিচি ল'ব পাৰে, মই যিহেতু ৰোষ্ট কৰিছোঁ খুন্দনাত খুন্দিবলৈ মোৰ দিগদাৰ হোৱা নাই। এতিয়া এইখিনিও মই দৈৰ লগত ভালদৰে মিক্স কৰি দিম। গোটেই মছলাখিনি দৈত যেতিয়া দিয়া যায় তেতিয়া মছলাখিনি কেৰাহীত দিলে জ্বলি যোৱা চান্সো কম থাকে, আৰু দৈটোও পটককৈ মানে ফাটি নাযায়। এইখিনি গোটেইখিনি মই মিক্স কৰি এটা ছাইডত মই থৈ দিছোঁ। এতিয়া মই কেৰাহী এটা পাতি তাত মই মিঠাতেল দি দিছোঁ। মই একদম কম তেলত বনাম, বেছি তেল নিদিওঁ, মই সৰিয়হ তেলেই ইউজ কৰোঁ সদায়।
তেলখিনি যেতিয়া ফার্স্টতে গরম হব তাত মই শুকান জলকিয়াটো যেটো আছিল আৰু ষ্টাৰ হেতু মই দি দিম আৰু এক চামচ মই দিছো চেনি চেনিখিনি মই তেলতে দিছো কাৰণ এই যে চেনি এক চামচ দিয়াৰ কাৰণে কোনো ধৰণৰ মিঠা নহয় এইটো আপোনাৰ এটা ধুনীয়া কালাৰ দিয়ে সবজিখনত মাংস বনালেও কেতিয়াবা দি চাবচোন ছাগলী মাংস বনালেও এনেদৰে ইয়াতে অকণ ধুনীয়াকৈ এটা ৰঙা কালাৰ দিয়ে সবজিখনত আৰু যিহেতু আমি দৈও দিছোঁ গতিকে এক চামচ চেনিটোৱে আমাৰ দৈখিনিও বেলেঞ্চ কৰি দিব যদি দৈটো বাৰু টেঙা নহয় হ'লেও অকণমান এক চামচ চেনিটোৱে অকণমান আঞ্জাখনৰ সোৱাদ কালাৰ ধুনীয়াকৈ মেইনটেইন কৰি ৰাখে আৰু এতিয়া মই ডাঙৰ তিনিটা পিঁয়াজ কাটি লৈছিলোঁ সেই তিনিটা পিঁয়াজ মই দি দিছোঁ এতিয়া পিঁয়াজখিনি অকণমান ৰংচুৱা হোৱালৈকে মই ভাজি থাকিম এতিয়া মই আদা আৰু নহৰু যিখিনি মই খুন্দনাত খুন্দি লৈছিলোঁ আদা নহৰু খুন্দাখিনিও মই দি দিছোঁ আপোনালোকে কেনেকৈ বনাই খায় চবে বহুতে কি কৰে গোটেইখিনি বস্তু ভালদৰে ভাজি মেলি পিছত কুকাৰত হুইচেল মৰাই বহুতে আকৌ কেৰাহীতে ভাজি ভাজি বনায় কিন্তু এনেদৰে অকণমান টাইমটো ছেভ হয় এতিয়া যিখিনি মই বইল কৰি লৈছিলোঁ সেইখিনি ওলাই এতিয়া ভালদৰে মই ভাজিম একদম ধুনীয়াকৈ পানী শুকাই যোৱালৈকে ভাজিব লাগিব এতিয়া মই অকণমান হালধি পাউডাৰ দি দিছোঁ আৰু ইয়াতে মই দিম নিমখ মছলা বিশেষকৈ আৰু বেলেগ দিব লগা নাই মই গোটেইখিনি ঘৰতে মছলা যোগাৰ কৰি লৈছোঁ যিহেতু পেকেট মছলাবোৰ খোৱাটো ইমান ভালো নহয় আৰু ঘৰত বনালে মছলাখিনি গোন্ধটো আৰু বেছি ভাল হয় সেইটো কাৰণে মই যিমান পাৰোঁ মাংস বনালে বা তেনেকুৱা ধৰণৰ ৰেচিপি বনালে মই ঘৰতে মছলাটো প্ৰস্তুত কৰি লওঁ এয়া দেখিছে প্ৰথমতে মই ভালদৰে ফ্ৰাই কৰি লৈছোঁ এইখিনি যাতে যিটো আমাৰ যিখিনি আমি কঁঠালৰ মুচি আমি বইল কৰি লৈছিলোঁ বইল ভাতটো নোহোৱা হৈ যায় ধুনীয়াকৈ ভজা হৈ যায় তাৰপিছত আমি মছলাবোৰ ইউজ কৰিম এতিয়া যেতিয়া অকণমান ভজা হৈ গ'ল তেতিয়া দৈখিনি মই দি দিছোঁ আৰু দৈ দিয়াৰ লগে লগে ফ্লেমটো হাই কৰি একদম ধুনীয়াকৈ লৰাই থাকিব যেতিয়ালৈকে এটা অকণমান বইল অহা যেন নহয় দৈখিনি নহ'লে দৈটো ফাটি যোৱা চান্স থাকে আৰু তেতিয়া খাবলৈ টেষ্টটো নাহে সেইদৰে অকণমান সময় লৰাই থাকিব কণ্টিনিউৱাছ লৰাই থাকিব যাতে দৈটো ফাটি নাযায় আৰু গেছৰ ফ্লেমটো হাই কৰি দিব এইখিনি সময়তে এতিয়া মই ধুনীয়াকৈ ফ্ৰাই কৰি ঢাকনি দিলোঁ দেখিছে দৈ দিয়াৰ কাৰণে ধুনীয়া এটা কালাৰো আহিছে আৰু গ্ৰেভিটো দেখিবলৈও একদম মুখত পানী আহিছে নাই কওকচোন মোৰ পিছে বনাই থাকোঁতেই পানী আহিছে আৰু একদম গোন্ধটো এনেকুৱা লাগিছে যেন মই ছাগলী মাংসই বনাইছোঁ যিমান হ'লেও বাৰু মাংসৰ নিচিনা নহয়কে কিন্তু যিটো গোন্ধ বা টেষ্ট আহিছে সেইটো মাংসৰ নিচিনা আহিছে আৰু মই দিছোঁ গৰম পানী মই সদায় গৰম পানী ব্যৱহাৰ কৰোঁ আপোনালোকে জানে মোৰ ভিডিঅ' যোনে চাই আৰু পানী মই একদম জোখৰ দিছোঁ কাৰণ মই এখন থুপথুপীয়া চব্জিহে বনাম পনীয়া নবনাওঁ আৰু কঁঠালৰ মুচি অকণমান তেনেকৈ খায়ে ভাল লাগে বেছি পানী দিলে ভাল নালাগে এতিয়া অকণমান ঢাকনি দিছোঁ যাতে মছলা পাতি গোটেইখিনি ভালদৰে মিলি যায় যিহেতু আমাৰ কঁঠালৰ মুচিখিনি সিজা হৈয়ে আছে জাষ্ট আমি অকণমান পানীটো শুহালোঁ আৰু মই এতিয়া হোৱাৰ 5 মিনিটমান আগত মই এক চামুচ ঘি দি দিছোঁ ঘিটো দিছোঁ যিহেতু দৈ দিছোঁ আমি গতিকে ঘি এক চামুচ দিলেও আমাৰ ফ্লেভাৰটো বহুত ভাল আহে একদম নমোৱাৰ আগে আগে দিব লাগে আমাৰ কঁঠালৰ মুচি অলমষ্ট ৰেডি হৈ গ'ল দেখিছে মই যিমানখিনি পানী দিছিলোঁ প্ৰায়খিনি পানী শুহিয়ে গ'ল গতিকে তেনেকৈ বনালে ইমানখন ইমানখিনি গ্ৰেভি ৰাখিলে বেছি সোৱাদ হয় আমাৰ কঁঠালৰ মুচি ৰেডি হৈ গ'ল আপোনালোকে কেনেকুৱা পালে এনেকুৱাকৈও বনাই খাবচোন মছলাটো ঘৰতে যেতিয়া ৰেডি কৰিব একদম পূৰা মাংসৰ নিচিনা স্মেল আহে আৰু মাংসৰ নিচিনা খাবলৈও হয় আৰু এইটো ৰুটিৰ লগত খাবলৈ বহুত টেষ্টি বাট মই ৰুটিৰ লগত নাখাওঁ মই ভাতৰ লগতে খাম মই আপোনালোকক থালটো ৰেডি কৰাই দেখাই দিছোঁ আপোনালোকৰ যাতে আৰু লোভ লাগে অকণমান মই লগত ভেন্দি ভাজিছিলোঁ ভেন্দি ভজা আৰু ছালাড আমি তেনেদৰে আমাৰ ডিনাৰটো তেনেকৈ কৰিলোঁ আজিলৈ আহিছোঁ আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে কঁঠালৰ মুচি সকলোৱে খাব বতৰৰ ফল খাব লাগে আৰু সকলোৰে বনোৱা পদ্ধতিও বেলেগ বেলেগ বাৰু মই বাৰে বাৰে কৈ আছোঁ আপোনালোকে মোৰ নিচিনা বনাই খাবচোন বাই